হে দোস্ত, এই যুদ্ধৰ শেষ এটম বোম নেকি? মানে ৰাছিয়াই আমেৰিকাৰ সৰি ইউক্ৰেইনৰ ওপৰত এটম বোম পেলাই যুদ্ধ শেষ কৰিব চেষ্টা কৰিব পাৰে নেকি? কাৰণ যিহেতু দ্বিতীয় বিশ্বযুদ্ধ আমি দেখিছিলোঁ, আমেৰিকাই জাপানৰ ওপৰত এটম বোম পেলাই শেষ কৰিছিল দ্বিতীয় বিশ্বযুদ্ধ। আজিলৈকে মানৱ ইতিহাসত মাত্ৰ দুইবাৰে এটম বোমৰ প্ৰয়োগ হৈছে, আমেৰিকাই জাপানৰ ওপৰত কৰিছিল লগলগিকে তিনিদিনৰ আগপাছকে। 6 আগষ্ট 1945 চনত পেলাইছিল এটা, আৰু 9 আগষ্ট 1945 চনত পেলাইছিল এটা হিৰোশ্বিমা আৰু নাগাছাকি চহৰত। আৰু সেই এটম বোমেৰে 4-5 লাখ মানুহ থিতাতে মৰিছিল, ছাই কৰি পেলাইছিল হিৰোশ্বিমা আৰু নাগাছাকি চহৰ। তো কি থাকে এই এটম বোমৰ ভিতৰত, কিয় ইমান শক্তিশালী, কেনেকৈ কাম কৰে বোমাটোই, অলপমান সহজ ভাষাত মানে তো চেষ্টা কৰিম। বলক ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। চেষ্টা কৰিম বুলি এইবাবে ক'লোঁ কাৰণ এইটো কোনো ফিজিক্সৰ ক্লাছো নহয় দোস্তো, আৰু মই কোনো ফিজিক্সৰ মাষ্টৰো নহয় দোস্তো। যিহেতু কথাটো ওলাই আছে এটম বোমৰ, নিউক্লিয়াৰ বোমৰ, তো অলপমান যাতে সাধাৰণ মানুহে বুজি পায়। চাওক, এই পৃথিৱীত বৰ্তমান 13,000মান এটম বোম আছে। যদি চব দেশৰ বোমাবিলাক লগ কৰা গণা হয়, তাৰ ৰাছিয়াৰ লগতে আছে অকলে 6,000মান এটমিক বোম। হ্যাঁ, আমেরিকার লগত আছে 4,000 মান 3,900, মানে 4,000 মান আর একদম সঠিক হিসাবটো বলে অল্প সেই, বা আমার ভারতের লগত আছে 156টা, পাকিস্তানের লগত আছে 165টা নাকি। কিন্তু এই যে নাম্বারবিলাক যে শুনিলে, এই নাম্বারবিলাক শুনি ভাল লাগে, বাপ্পাও ইমান আছে, কিন্তু ইয়ার প্র্যাকটিক্যাল ইউজটো অল্প বেলেগ। কারণ চাওক, এই গোটেই পৃথিবীখন যদি ধ্বংস করে দিবলগা হয়, 200মান এটম বম হলে হয়ে যায় বলে এটা ধারণা, যে 200মান এটম বম যদি বিভিন্ন শহরত পেলাই দিয়ে পৃথিবী মানব জাতি শেষ হয়ে যাব। তো 13,000 এটম বোম আছে, এই পৃথিবীখন কেইবার ধ্বংস করব পৰা যায় ভাবি চাওক, এনেকুৱা এটম বোমৰ শক্তি। তো এই শক্তিটো এটম বোমে কোরপরা পায়, তারমানে বস্তুটো কি, বস্তুটো বেশি ডাঙরও নহয়, বোম ডাঙর বস্তু নহয়, আমার এই বিছনাখনৰ মান ওপৰৰ পৰা পেলাই দিব। চাওক, ইয়ার আরম্ভণি হৈছিল এটম বোমৰ এটা সূত্রর পৰা। সেই সূত্রটো এই পৃথিবীর সকলতকৈ পপুলার সূত্র বলে কোৱা হয়, নাম শুনিছে চাগে, EMC স্কুয়ার, যিটো সূত্র দিছিল এই পৃথিবীর সকলতকৈ মহানৰ পৰা মহান বিজ্ঞানী, যার নাম লওঁতেও বুকুখন কপি যায়, এলবার্ট আইনষ্টাইনে, যে EMC স্কুয়ার, মানে যিকোনো এটা মাছ এনার্জিলৈকে কনভার্ট কৰিব পৰা যায়। মাছ মানে হৈছে যিকোনো এটা লাৰি চাব পৰা বস্তু, মাছ পদার্থ। এই মোবাইলটো ধৰক লাৰি চাইছো, এইটো এটা মাছ, পইচাটো এইটো এটা মাছ, কলমটো মাছ, মই নিজে মাছ। এই মাছখিনি আমি এনার্জিলৈকে কনভার্ট কৰিব পাৰো, আৰু এনার্জি হ'ল শক্তি। যেনে উদাহরণ গৰমটো, হিট, হিটটো শক্তি, মানে যিকোনো মাছৰ ভিতৰত শক্তি থাকে, সেই শক্তিলৈকে লৈ যাব পৰা যায়, আৰু এনার্জিও মাছলৈকে কনভার্ট কৰিব পৰা যায়। একদম সিম্পলি এইটো দিয়ক, ভালকে বুঝিব গেলে বহুত আছে এইটো EMC স্কুয়ারের সূত্রটো, কিন্তু একদম সিম্পলি এইটো। তো এই সূত্রটোর পরাই রবার্ট ওপেন হেইমার নামৰ এজন সাইন্টিস্টে 1945 চনত এটা বোমার টেস্টিং করলে আমেরিকাত, যে মাছটোর পৰা কেনেকে এনার্জি উলিয়াব পৰা যায়, কেনেকে এটা চেইন রিয়েকশন কৰিব পৰা যায়। তো এইটো টেস্টিং করার পাছত যিটো রিজাল্ট তেওঁ পালে, সেই ৰিজাল্টটো পাই নিজে কান্দি দিলে তেওঁ। কান্দি দি এনেকৈ ক'লে, ভাগৱত গীতাৰ কথা ক'লে কান্দি দি, যে ভাগৱত গীতাত শ্ৰীকৃষ্ণই অৰ্জুনক যুদ্ধস্থলীত কৈছিল যে যদি তুমি যুদ্ধ নকৰা সত্যৰতে মই নিজে যুদ্ধ কৰিম, আৰু কৃষ্ণই নিজৰ ৰূপটো দেখাইছিল আৰু কৈছিল, নাও আই এম বিকাম ডেথ, দ্য ডেষ্টৰ অফ দ্য ৱৰ্ল্ড। আৰু তেনেকৈ মই এটা ক্লিপ দেখাই দিছোঁ চাওক। তো এয়া রবার্ট ওপেনহেইমার এটম বোমৰ শক্তি দেখি ভাগৱত গীতাৰ কথা তেওঁ মনত পেলাইছিল আৰু কৈছিল যে কি শুনক, তো দেখিলে নিজেও ভয় খাই গৈছিল, আৰু আইনষ্টাইনেও নিজৰ সূত্ৰৰ এনেকুৱা প্ৰয়োগ হ'ব বুলি কেতিয়াও ভবা নাছিল, বুজিলে ইমান শক্তিশালী। তো এই এটম বোম ইউৰেনিয়াম আৰু প্লুটেনিয়ামেৰে বনোৱা হয়। হ্যাঁ, বেশিরভাগ ইউরেনিয়াম 235 বলে যেটা ধাতু সেইটো ইউজ করে, কিন্তু আমেরিকায় যেটো জাপানের উপর পেলাইছিল সেইটোত এটাত ইউরেনিয়াম আছিল, এটাত প্লুটেনিয়াম আছিল। এই দুটা এই কারণে ইউজ করা হয় কারণ বহুত রেডিও একটিভ মেটেরিয়াল হয় এইটা, মানে বহুত ই যেটো রেডিয়েশন করিব পারে, বহুত বেশি করিব পারে। মানে কেনেকুৱা, এটা নিউট্রন যেতিয়া এই ইউরেনিয়ামৰ এটম এটমৰ ওপৰত খুন্দা মাৰে, সেই এটমটো ভাগ হৈ যায়, দুটা ভাগ হৈ যায়, মাজতে স্প্লিট হৈ যায়, আৰু স্প্লিট হৈ যোৱাৰ ফলত তাৰ পৰা এনাৰ্জি সৃষ্টি হয়, আৰু সেই সেই এনাৰ্জিয়ে তিনিটা আৰু নিউট্ৰনৰ সৃষ্টি কৰে, আৰু সেই নিউট্ৰনকেইটাই আৰু খুন্দা মাৰে,
এটমৰ ওপৰত আৰু তাৰ পৰা আৰু এনাৰ্জি উদ্ভৱ হয় এনেকুৱা এটা চেইন ৰিয়েকশ্যন হয় যেতিয়ালৈকে সেই ইউৰেনিয়াম শেষ হৈ নাযায় তেতিয়ালৈকে এই এনেকুৱা লেভেলৰ এনাৰ্জিৰ সৃষ্টি হয় যি এনাৰ্জিয়ে এক ছেকেণ্ডৰ ভিতৰত এই চেইন ৰিয়েকশ্যনে এটা সম্পূৰ্ণ অঞ্চল শেষ কৰি দিব পাৰে এই চিষ্টেমটো যদি কণ্ট্ৰল এনভাইৰনমেণ্টত কৰা হয় যেনেকৈ এক্সাম্পল নিউক্লিয়াৰ পাৱাৰ প্লেণ্ট তাতো এই যেনেকৈ বোমাই কাম কৰে তেনেকুৱাকৈ নিউক্লিয়াৰ পাৱাৰ প্লেণ্টতো চেইম কামেই কৰা হয় কিন্তু তাত কণ্ট্ৰল এনভাইৰনমেণ্টত কৰা হয় আৰু সেই এনাৰ্জিখিনি লাইন বনোৱাত কাৰেণ্ট বনোৱাত হেৰি কৰে মানে ব্যৱহাৰ কৰে কিন্তু বোমাত যিহেতু বোম ফাটিব লাগিব আনকণ্ট্ৰলেবল এনভাইৰনমেণ্টত কৰা হয় কাৰণে বোমকে হিলে যায় চব চেজ হৈ যায় আৰু এই বোমা দুটা টাইপৰ আছে এটা আছে হাইড্ৰজেন বোমা এটা আছে নিউক্লিয়াৰ বোমা নিউক্লিয়াৰ বোমাটোত কি কৰা হয় মই ক'লো এটা এটম মাজেৰে ভাগ কৰা হয় ভাগ কৰি এনাৰ্জিৰ সৃষ্টি কৰা হয় আৰু হাইড্ৰজেন বোমা এই নিউক্লিয়াৰ বোমাতকৈও হাজাৰ গুণ বেছি শক্তিশালী আমেৰিকাই জাপানত নিউক্লিয়াৰ বোমা দিছিল যদি হাইড্ৰজেন বোমা দিলেহেঁতেন জাপানৰ দুখন চহন নহয় কথা জাপানে হেৰি কৰি গ'লেহেঁতেন তো এই হাইড্ৰজেন বোমাত কি কৰা হয় দুটা এটম লগ লগে পিনে এনাৰ্জি সৃষ্টি কৰা হয় যি এনাৰ্জি সূৰ্যত সৃষ্টি হয় কাৰণ হাইড্ৰজেন বোমা এটা সেই হ'বৰ কাৰণে তাত যিটো গৰম সেই গৰমটো বহুত বেছি হিটটো কৰিব লাগিব বহুত বেছি এইটোৰ বেছি ছফিষ্টিকেটেড সেই যিটোৰ পাৱাৰ নিউক্লিয়াৰ বোমাতকৈ বহুত গুণ বেছি আৰু সেই বোমা আজিকালি বনাই পেলাইছে ভাবি চাওক যাৰ দ্বাৰাই এটা সম্পূৰ্ণ প্ৰায় 100-200 কিলোমিটাৰ অঞ্চল এক ছেকেণ্ডত ছাই কৰি দিব এক ছেকেণ্ডত আৰু ছাই হোৱাৰ পিছত আকাশত গুচি যাব সেই ৰেডিয়েশ্যনটো আকাশৰ পৰা আৰু পুনৰ আহিব গোটেই আন্ধাৰ মুন্ধাৰ হৈ যাব অঞ্চলটো এনেকুৱা হ'ব মানে তাত বহু বছৰলৈকে তাত এডাল বুনো নাকাছে তাত খেতি বাতিত চব ৰেডিঅ' এক্টিভ হৈ যাব সেইবিলাক চব সেই হৈ যাব আপুনি উশাহ নিশাহ ল'লে অলপ সময় একো নহয় তাৰপাছত অলপ দেৰিকৈ আপোনাৰ ভিতৰৰ লিভাৰ কিডনি চব গলি যাব যদি হাইড্ৰজেন বোমা বা নিউক্লিয়াৰ বোমা দিয়া হয় তো এইটোৱে আছিল এটা সৰু ভিডিঅ' আশা কৰোঁ কেতিয়াও নিদিয়ক এই বোমাত যিটো ব্ৰহ্মাস্ত্ৰ বুলি কোৱা হয় আগতে যি ব্ৰহ্মাস্ত্ৰ আছিল এই ব্ৰহ্মাস্ত্ৰৰ শক্তি এই বোমাত আছে কিন্তু টেনশ্যন নল'ব নিউক্লিয়াৰ যুদ্ধ নহয় দিয়ক ইমান সহজ নহয় কাৰণ আজিৰ দিনত আমেরিকা রাশিয়া ফ্রান্স চীন ইংল্যান্ড পাকিস্তান ইন্ডিয়া ইজরায়েল আর নর্থ কোরিয়ার লগত এই নিউক্লিয়ার পাওয়ার আছে সো যদি এটাইও মানে ইমান সহজ নহয় এইটো হওয়া তো এনেকুৱা সৰু সৰু যুদ্ধটো লাগি থাকিব কিন্তু নিউক্লিয়ার যুদ্ধ নহয় আর যদি হয় মারা গেল বলে ধরি লোক মানে নগার